ਕੀ ਹੋ ਗਿਆ ਬਤਾਓ, ਕੀ ਹੋ ਤਾ ਪੁੱਛਾ ਦੀ ਹੈਂ ਤਲਤ ਪੁੱਛਾ ਕੋਤ ਕੀ ਹੋ ਸਾਂ ਹਾਲੇ ਹਾਲ ਦੇਖੋ ਮਾਂ ਹਾਲ ਲਾ ਲਾ ਇਹ ਤੇ ਪੁੱਛਣੀ ਉਹ ਤਾਂ ਉਹ এইখিনি পুষা এই এইখিনি অকণ হৈ যাব তোমাৰ চা এই এইখিনি চাল গৈছে আৰু কি হ'ব চাল যায় নেকি হা মা যাবি অলপ অলপ কিবা ঔষধ লগাই দিওঁ হা ঔষধ লগাই যাওঁ অলপ ঔষধ লগাই যাম পতক অলপ সিহঁতক ফেন ধৰিছোঁ তো ইয়ে সেইগিলাত কি কৰিছা সিহঁতক ইয়ে ৰুমৰ অৱস্থা নহয় ঔষধ দিছে ঐ পত খামা খামা এইবিলাক খামা অহে একাই দিলে লগাই হাতত লও অহে একাইখিনি লগাই দি হ'ব যাওক হা কি পুৰিব দে পতা অকণ হয় অকণ হয় পতাখিনি সহ্য কৰ পত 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 সহ্য কৰ পত অকণ হয় হ'ব দে তুমি হেচিনেত দি হেচিনেত দিয় পত নালিবি নালিবি তই থাকো দি ভাল হ'ব তেতিয়া ভাল হ'ব অলপ সহ্য কৰ গৰম লাগিছে পতাও পেন খান থাক হ'ব এইখিনি নোহোৱা হ'ল মলম দিয়া মলম লগাই দিয়াৰ লগে লগে ভাল হ'ল মলম লগাই দিয়াৰ লগে লগে ভাল হ'ল মই ঔষধ বনাইছো গম পাইছা নাই কি কৈছে পতাও ক'ত দেখাই দিছো ক'ত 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 এ পত মায়াতে বাচন ধুবা দিছি পতক পত বায়েক বাচন ধুবা দিছি কি কাকি হয় কি কিয় বাচন দি আছা এতে পৰি আছে কাৰণে হেৰি ইয়াত ধুই ধুই দিছা মানে বাচনখিনি পেলাই নথবা বা বায়ে কাম কৰে দেখোনে পত এত বায়া কাম কৰে নেকি এই এই সুধা ভৰি নখুজবি চোৱা এয়া চেণ্ডেল নখুজবি মাৰটো পিছৰ কথা এত বাচন ধুই আছে নেকি কণহঁতৰ ঘৰত আছে বুলি তাৰপিছত মাক মাতি লৈ লেকচাৰ মাৰি আছে বায়া বাচন ধুই যা লৈ লাতি লৈ ক'ত আছে আমি হ'লনে কৰিব দিয়া হ'ল যৌ যাবি নে ঘৰ এতিয়া বাইক চলাব পাৰিবি নে নোৱাৰ তুমি নাপাৰা দে দে উচ্চ পাৰিব পাৰা অঁ চাবি হ চাবি খাওঁ দেচোন পাৰ নৰা লগাবা চাওঁ দে চাবি লগাব ইয়াতে নৰা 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 ইয়াৰ পতাই নৰে ইয়াৰ পতাই নৰে যাবলৈ পতাই নৰে নৰাব তো যাবি নেকি মাক্স মাৰি আহিছে দেখো ক'ত যাবি কোৱা আগে ক'ত যাবি হা কোন কইনাক মাৰিবি মোৰ কইনাক মাৰিলে মাৰিবি দেখোঁ মোৰ কইনাক মাৰিবি নেকি কবি এই তই সেইটো কিয় হৈছে জানো মই এই কইনাই যাব নাযায় তোমাক মই জানো ভাই কইনাই যাব নাযায় কইনাই গালি বাৰু হা কইনাই আকৌ যাব নাযায় নহয় পিছে খোজ যাব দিবি এটা খোজ কইনাই যাব দিলেহে মই কিন্তু নিম একো নহয় দে বুলি পত বজাৰ কৰিব নাপায় কান্দি আছে পত পত যাবি নেকি হা হা
মোনা এটা খুঁজি আনক না ইয়ে কত না যা তাৰমানে বজাৰ বজাৰ না যা পিছে যামে অকণৰ বজাৰ কৰিব যামে অকণৰ বিয়া বজাৰ কৰিব যামে কোন কইনা কোন দিনা বিয়া